নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম জেনেৰেল নলেজৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মই ডেছক্ৰিপশ্যনত পি ডি এফ লিংকবিলাক দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু এইখিনিতে কৈ থওঁ আপোনালোকে যদি কুৱেশ্যনবিলাকৰ এনচাৰটো জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে মই কুৱেশ্যনটোৰ এনচাৰ নোকোৱাৰ আগতে আপোনালোকে কমেণ্ট কৰিব ছ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথম কুৱেশ্যনটোত আছে ইন হুইচ মন্থ অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড ইন কামাখ্যা টেম্পুল চ' অম্বুবাচী মেলা কোনটো মাহত পালন কৰা হয় কোন মাহত অম্বুবাচী মেলা চেলিব্ৰেট কৰা হয় কামাখ্যা টেম্পুলত ছ' অপচনবিলাক দিয়া আছে কাতি বহাগ মাঘ আৰু আহাৰ দিয়া আছে আৰু আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰক শুদ্ধ অৰ্থটো হৈছে অপশ্যন নাম্বাৰ ডি আহাৰ মাহত পালন পালন কৰা হয় অম্বুবাচী মেলা ছ' নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নম্বৰ টু ফাৰ্ষ্ট নভেল ৰিটাৰ্ণ বাই ৰজনীকান্ত বৰদলৈ ইজ ছ' প্ৰথমখন নভেল ৰজনীকান্ত বৰদলৈ কোনখন আছিল ইয়াতে অপশ্যনবিলাক দিয়া আছে আপোনালোকে চাই লওক আৰু যদি জানে কমেণ্ট কৰি জনাওক শুদ্ধটোৰ হৈছে মিৰি জীয়ৰী ৰজনীকান্ত বৰদলৈ প্ৰথম নভেলখন আছিল মিৰি জীয়ৰী চ' খুবেই ইম্পৰ্টেণ্ট হয় প্ৰায়ভাগ এক্সামতে আহি থকা দেখা যায় এইকেইটা কুৱেশ্যন নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ থ্ৰী লাচিত দিৱস ইজ চেলিব্ৰেটেড অন লাচিত দিৱস কোন তাৰিখে পালন কৰা হয় কোন তাৰিখে উদযাপন কৰা হয় অপশ্যনবিলাক দিয়া আছে এইটিন ছেপ্টেম্বৰ থাৰ্টিন মাৰ্চ টুৱেলভ অক্টোবৰ টুৱেণ্টি ফ'ৰ নৱেম্বৰ টুৱেণ্টি ফ'ৰ্থ নৱেম্বৰত লাচিত দিৱস পালন কৰা হয় অপশ্যন নাম্বাৰ ডি টো হৈছে ইয়াৰ শুদ্ধহঁতৰ ছ' লাচিত দিৱচ ইজ চেলিব্ৰেটেড অন টুৱেণ্টি ফ'ৰ নৱেম্বৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ আছাম শ্বেয়াৰছ ইটছ বৰ্ডাৰ উইথ হাউ মেনী কাণ্ট্ৰিজ ছ' অসমে অসমৰ সীমা কেইখন কাণ্ট্ৰীৰ লগত শ্বেয়াৰ কৰিছে এটা অপশ্যনবিলাক দিয়া আছে টু থ্ৰী ফ'ৰ আৰু ওৱান দিয়া আছে আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰক আৰু কোনকেইখন কাণ্ট্ৰিৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰিছে সেই বৰ্ডাৰ কাণ্ট্ৰি কেইখনৰ নামো আপোনালোকে লিখি দিব ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ বি তিনিখন কাণ্ট্ৰীৰ লগত আমাৰ অসমে বৰ্ডাৰ শ্বেয়াৰ কৰিছে আছাম শ্বেয়াৰ ইজ বৰ্ডাৰ উইথ থ্ৰী কাণ্ট্ৰিজ অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধটোৰ অসমে বাংলাদেশ ম্যানমাৰ আৰু ভূটানৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰিছে প্ৰথমখন হৈছে বাংলাদেশ ভূটান আৰু ম্যানমাৰ কুৱেশ্যন নম্বৰ ফাইভ হু ইজ ন'নেছ দ্য লুইড কোঁৱৰ অফ আছাম লুইড কোঁৱৰ অফ অসম বুলি কাক জনা যায় অপশ্যনবিলাক দিয়া আছে ৰুদ্ৰ বৰুৱা পাৰ্বতী প্ৰসাদ বৰুৱা বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা ছ' কমেণ্ট কৰি জনাওক আপোনালোকে শুদ্ধটোৰো হৈছে অপশ্যন নাম্বাৰ এই ৰুদ্ৰ বৰুৱাক লুইট ক'ৰ অফ আছাম বুলি জনা যায় অসমৰ লুইট ক'ৰ বুলি ৰুদ্ৰ বৰুৱাক জনা যায় ছ' এইকেইটা কুৱেশ্যন প্ৰায়ভাগ এক্সামতে আহি থকা দেখা যায় আৰু ডেছক্ৰিপশ্যনত মই মই পি ডি এফ লিংক দি থৈছোঁ আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু তাতে গোটেইখিনি বহুকেইটা কুৱেশ্যন আছে আপোনালোকে তাৰপৰা ডাউনলোড কৰি লৈ পঢ়িব পাৰিব ভালদৰে চ' পি ডি এফ হিচাপে মই দি থৈছোঁ চ' যদি ভাল পালে ভিডিঅ'টো তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ